Hello friends, সকলোৱে নমস্কাৰ গ্ৰহণ কৰিব। ভিজিটৰ্ছ ইণ্টাৰনেশ্যনেল ষ্টে এডমিশ্যন বা চমুকৈ ভিছা। ভিছা হৈছে এনেকুৱা এটা ডকুমেণ্ট, যিটো ডকুমেণ্ট নহ'লে আপুনি এখন দেশৰ পৰা আন এখন দেশলৈ ভ্ৰমণ কৰিব নোৱাৰে। অৰ্থাৎ সহজকৈ ক'বলৈ হ'লে নিজৰ দেশৰ পৰা আন এখন দেশলৈ বা বিদেশলৈ আপুনি যাব নোৱাৰে। যদিহে আপুনি ভ্ৰমণ কৰি ভাল পোৱা লোক আৰু দেশ বিদেশৰ ধুনীয়া ধুনীয়া ঠাইবিলাক চাই ভাল পায়, তেনেহ'লে আপুনি এইটো ভিডিঅ' চাব পাৰে। কাৰণ এইটো ভিডিঅ'ত মই এনেকুৱা কিছুমান ঠাইৰ নাম ক'ম, যিবিলাক ঠাইলৈ বা যিবিলাক দেশলৈ আপুনি ভিছা নোহোৱাকৈও যাব পাৰিব। মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে ভিছা হৈছে এনেকুৱা এটা ডকুমেণ্ট, যিটো ডকুমেণ্ট নহ'লে আপুনি এখন দেশৰ পৰা আন এখন দেশলৈ যাব নোৱাৰে। এতিয়া এখন দেশৰ পৰা আন এখন দেশলৈ যাবলৈ হ'লে আমাক দুটা বস্তুৰ প্ৰয়োজন হয়। এটা হৈছে পাছপৰ্ট, এক নম্বৰতে, আৰু দুই নম্বৰতে হৈছে ভিছা। পাছপৰ্টখন হৈছে আমাৰ পৰিচয় পত্ৰ, যিখন ইছ্যু কৰে মিনিষ্ট্ৰী অফ এক্সটাৰ্নেল এফেয়াৰ্ছে। অৰ্থাৎ যিখন দেশৰ বাসিন্দা সেইখন দেশৰে বিভাগীয়ভাৱে তাক কি কৰা হয়, ইছ্যু কৰা হয়। আৰু পাছপৰ্ট ইছ্যু কৰাৰ কাৰণে আমাৰ বৰ্তমান এট প্ৰেজেণ্ট ইণ্ডিয়াত 36 আছে পাছপৰ্ট অফিচ আছে। আৰু ভিছাখন হৈছে এনেকুৱা এটা বস্তু, সেইখন ইছ্যু কৰিব কোনে, যে আপুনি যিখন দেশত যাব বিচাৰিব সেইখন দেশৰ যিটো আমাৰ কি থাকিব, ফৰেইন এম্বেচি থাকিব, দূতাবাস থাকিব, বৈদেশিক দূতাবাস, সেই দূতাবাসেহে ইছ্যু কৰিব। অৰ্থাৎ যদিহে আপুনি আমেৰিকা যাব বিচাৰে, তেনেহ'লে আমাৰ ভাৰতত থকা আমেৰিকান দূতাবাসে সেইখন ইছ্যু কৰিব। ঠিক তেনেকৈ যিখন দেশত যাব বিচাৰে সেইখন দেশৰ দূতাবাসেহে সেইখন ইছ্যু কৰিব। এতিয়া পাছপৰ্ট বা ভিছা বনাওঁতে মানুহৰ বহুত দৌৰাদৌৰি হয়, বহুত ডকুমেণ্ট ছাবমিট কৰিব লাগে, বিভিন্ন ঝামেলা হয়, যাৰ কাৰণে বহুতৰে কি নহয়, পাছপৰ্টখনটো হৈ যায়, কাৰণ যিখন নিজৰ দেশে দিব যিহেতু কোনো সমস্যা নহয়। কিন্তু ভিছাখন বহুত দেশে দিবলৈ টান পায়, বা বহুতো মানুহক বিভিন্ন কাৰণবশতঃ ভিছাখন দিব নোৱাৰে, বেলেগ বেলেগ দেশে দিব নোৱাৰে। তেনেস্থলত সেই ব্যক্তিজনৰ কাৰণে কি হয়, সেইখন দেশলৈ যোৱা সপোনটো সপোন হৈ থাকি যায় বা যাব নোৱাৰে। কিন্তু এনেকুৱা কিছুমান দেশো আছে, যিবিলাক দেশলৈকে এজন ভাৰতীয় নাগৰিকে অকল পাছপৰ্টখন থাকিলে যাব পাৰে, ভিছা নোহোৱাকৈ যাব পাৰে, আৰু সেইখন দেশৰ ঠাইবিলাক চোৱাৰ সপোনটো পূৰণ কৰিব পাৰে। এনেকুৱা দেশবিলাকৰ ভিতৰত আমাৰ ওচৰ চুবুৰীয়া দেশ আছে ভূটান, নেপাল, শ্ৰীলংকা, ফিজি, ইণ্ডোনেছিয়া, মালয়েছিয়া, মালদ্বীপছ, ম্যানমাৰ ইত্যাদি। এনেকুৱা বিভিন্ন দেশ আছে। প্ৰায় 58খন দেশলৈকে ভাৰতৰ নাগৰিকে ভিছা নোহোৱাকৈ যাব পাৰে। এই 58খন দেশৰ ভিতৰত প্ৰায় 26খন 26খন ভিছা ফ্ৰী কাউণ্ট্ৰি আছে, য'ত ভিছা বনাব নালাগে। আৰু বাকী কেইখন দেশত কি কৰিব লাগে, গৈ পোৱাৰ পিছত তাত গৈ ভিছা বনালেও হৈ যায়, আৰু সেই কামটো অলপমান তুলনামূলকভাৱে সহজ। এই দেশবিলাকৰ নাম, যিবিলাক দেশত ভিছা নোহোৱাকৈ যাব পাৰি বা তাৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিব পাৰি, এই দেশবিলাকৰ নাম আপোনালোকে গুগলত চাৰ্চ কৰিলে পাই যাব, আৰু তাত যোৱাৰ প্লেনিং কৰিব পাৰিব। আপোনালোকে জাষ্ট ফ্লাইটৰ টিকেটটো কাটিলে হ'ল। অৱশ্যে আপোনাক ইয়াৰ বাবে এটা বস্তু লাগিব, সেইটো হৈছে আপোনাৰ এখন ইণ্ডিয়ান পাছপৰ্ট। যদিহে আপুনি ভাৰতৰ নাগৰিক, আপোনাৰ এখন পাছপৰ্ট লাগিব। যেনেকৈ আমি গভৰ্ণমেণ্ট ছাৰ্ভিচ হোল্ডাৰে এখন আই কাৰ্ড লগত লৈ ফুৰোঁ, বা কলেজ ষ্টুডেণ্টে এখন আই কাৰ্ড লগত লৈ ফুৰোঁ, ঠিক তেনেদৰে আমি যে ভাৰতৰ নাগৰিক, আৰু সেই ভাৰতৰ নাগৰিক হোৱাৰ আই কাৰ্ডখন হৈছে আমাৰ পাছপৰ্টখন। সেইখন অৱশ্যে আপোনাৰ লাগিব, আৰু সেইখনেৰে আপুনি এইকেইখন দেশলৈকে সুন্দৰভাৱে ভিছা নোহোৱাকৈয়ে যাব পাৰিব। গতিকে এইখিনিয়ে আছিল আজিৰ ভিডিঅ'টো। যদিহে আপোনালোকে ভিডিঅ'টো ইনফৰ্মেটিভ পাইছে, তেনেহ'লে এটা লাইক কৰি দিব, আৰু এনেকুৱা ধৰণৰ তথ্যমূলক ভিডিঅ' পাই থাকিবলৈ আপোনালোকৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।